Hello guys, মই এতিয়া আহিছো কুতুব মিনার আৰু আপোনালোকক দেখুৱাইছো পুৰা কুতুব মিনাৰৰ জিখনি উচাই কিমান হাইট কিমান হেৰি আছে সব দেখম ভালকে আপোনালোকে ভিডিওটো চাব আৰু মোৰ টিকেট অনলাইনত হৈছে সেকাৰণে দেখাব পৰা নাই মই এতিয়া ভিতৰলৈ গৈছো আৰু আপোনালোকক গুটে বস্তু দেখাই আছো কুতুব মিনাৰৰ আৰু গাইজ কুতুব মিনাৰ ভাৰতৰ ৰাজধানী দিল্লী চহৰত অৱস্থিত আৰু এইটো এটা স্তম্ভ বা মিনাৰ যি বিশ্বৰ সৰ্বোচ্চ ইটা নিৰ্মিত মিনাৰ আৰু গাইজ ভাৰতৰ প্ৰথম মুছলমান শাসক কুতুবুদ্দিন আইবেকৰ পাৰ্মিশ্যনত কুতুব মিনাৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছিল 1193 চনত আৰু ওপৰৰ তলাবোৰৰ কাম সম্পূৰ্ণ কৰিছিল ফিৰোজ শাহ তুগলক 1383 চনত কুতুব মিনাৰৰ ওখ হ'ল আপোনাৰ 72.5 মিটাৰ তেতিয়াৰ সময়ত মানে বহুত ওখ আছিলে আৰু বহুত ইতিহাস জড়িত হৈ আছে কুতুব মিনাৰৰ এইবিলাক শ্বৰ্টলি ভিডিঅ' বনালে নহ'ব বহুত কথা আছে আৰু আৰু আপোনালোকক আৰু এটা কথা জনাইছোঁ এইবিলাক যে বনাইছে ওখ ওখ অট্টালিকা বিল্ডিং কুতুব মিনাৰৰ দৰে ইয়াতে কোনো ৰড ব্যৱহাৰ কৰা হোৱা নাছিলে লোহা ব্যৱহাৰ কৰা হোৱা নাছিলে এইখন কেৱল ইটাৰে বনোৱা হৈছিল আৰু আপোনালোকক আৰু এটা কথা জনাইছোঁ এইবিলাক যে বনাইছে ওখ ওখ অট্টালিকা বিল্ডিং কুতুব মিনাৰৰ দৰে ইয়াতে কোনো ৰড ব্যৱহাৰ কৰা হোৱা নাছিলে লোহা ব্যৱহাৰ কৰা হোৱা নাছিলে এইখন কেৱল ইটাৰে বনোৱা হৈছিল চাওক ওপৰলৈ এটা প্লেন গৈ আছে